Hello guys, moi ite care mohalde ase to manukan kuma concerned citizens kan pra Dimapur laga divided ho care mohalla divided ho sapa kuri ase huliwi kuma dimak nataka manuhan Dimapur sundor kuri ase manuhan huliwi takan itya pain marigina ase aru itya litara kuri ase speed kuri gina na to moi laga message to like to hangi gutkha nakhawi kono hoy na huliwi kut speed kuro lage takan responsible ho lage civic sense alop to thagile bal hone ki koina moi ekta khobor janai di ase apni ange to kun philai ase do thik run hoy sabi do manu notun pain marche holi bi itya je speed kodise manu man du pra pain marna sundor gole pore ase Dimapur do holi bi gutkala speed to 7 ei alag jare speed kor na parini yo sabi do tabi do itv speed kuri kina ase aiya civic sense tu kude so manu kala bi tabi do itv speed kuri kina ase manu Dimapur sundor kuri di ase aru aiya ya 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 no hobo manu kan civic sense na thaka tok tu ki man sapa kuri li bi no hobo ei tabi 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 মানুহান দে আছে হো ডিভাইডেড স্পীড নকৰিলে অলপ জাগাতে স্পীড কৰিলে জাগা নাই নেকি হো ডিভাইডেড স্পীড কৰো লাগে গুটখা নাখাবি ক নহয় হলিবি কুট স্পীড কৰো লাগে কুট স্পীড নকৰো লাগে জানিবি না মৰমৰা চ' গাইজ ইটছ ভেৰি ডিচএপইণ্টিং না তো কাম কৰি না থকা মানুহ কিমান ডিচএপইণ্ট হৈ না থাকিব ইনিচিয়েটিভ লৈ না থকা মানুহ কিমান ডিচএপইণ্ট হৈ না থাকিব কিমান ডিছকাৰেজ হৈ না থাকিব না মই পাব্লিক খাংগে ক'লো মোন আছে চিভিক চেঞ্চ অলপটো থাকিলে ভাল হ'ব নেকি নহ'লেতো কিমান চাফা কৰিলিবি এতিয়া এতিয়া পেইণ্ট মাৰিছে এতিয়া লেতেৰা হৈছে না এইটোতো নহয়তো আৰে গাইজ এইটো ভিডিঅ'টো শ্বেয়াৰ কৰি দিবি আৰু মানুহকে ৰিয়েলাইজ কৰিবলৈ দিবি চিভিক চেঞ্চটো থাকিব লাগে দেই আমি নাগা মানুহান নহ'লেতো একো আগে নাযাব আমি গান চ' মানুহান ডিমাপুৰ ডিষ্ট্ৰিক্ট দে আৰ ট্ৰাইং টু ক্লিন ডিমাপুৰ ডিষ্ট্ৰিক্ট অ'কে হ'লেও আমি এইখন পৰা আৰু লেতেৰা কৰি আছে না চ' চিভিক চেঞ্চ নাথাকা তকতো না উই আৰ নট গইং টু প্ৰগ্ৰেছ আই এম টেলিং ইউ চ' গাইজ আপুনি এইটো ভিডিঅ'টো ইম্পৰ্টেঞ্চ লাগিছে কৈছে গ'লে তো চব মানুহে শ্বেয়াৰ কৰি দিবি আৰু তাহাঁতে ৰিয়েলাইজ কৰিবলৈ না শ্বেয়াৰ কৰি দিবি পাব্লিক খাঙে চবকে শ্বেয়াৰ কৰি দিবি ৰিয়েলাইজেশ্যন দে আনিবলৈ দিবি নহ'লেতো নহ'ব কেতিয়াবা নহ'ব দেই আমি গান